জনাইছোঁ মোৰ চেনেল তুলিকা চাৰ্টলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। সকলোৱে জানে যে কৃষ্ণ জন্মাষ্টমী আহি পালেহি, তো মই ভাবিলোঁ কৃষ্ণ জন্মাষ্টমীৰ কাৰণে স্পেচিয়েল কিবা এটা বনাওঁ, ক্ৰাফ্ট কৰি। তো ভাবিলোঁ জুলনাকে বনাওঁ। মই ফাৰ্ষ্ট টাইম বনাবলৈ গৈ আছোঁ জুলনা। তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে কেনেকুৱা লাগিছে, আৰু যদি ভাল লাগিছে প্লিজ কমেণ্ট কৰি জনাব। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলে কৈছে যে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে আপোনালোকে মোৰ নতুন নতুন আইডিয়াবোৰ দেখি থাকিব আৰু মোৰো ভাল লাগিব আপোনালোকৰ লগত ভিডিঅ'বোৰ শ্বেয়াৰ কৰি। তো আহক ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। মই জুলনাখন বনোৱাৰ কাৰণে অলপ থাৰ্মকল লৈ লৈছোঁ। থাৰ্মকলটো প্ৰথমতে মই এটা জোখত কাটি লৈছোঁ, তাৰপিছত মই এটা কাৰ্ডবৰ্ডো লৈ লৈছোঁ। এইবোৰ কাৰ্ডবৰ্ড মোৰ লগতে আছিলে যোগাৰ কৰি থৈ দিয়া। তো মই ইয়াত বেলেগ একো বস্তু ইউজ কৰা নাই, কাৰণ মই আগতীয়াকৈ ভবা নাছিলোঁ যে মই জুলনা বা তেনেকুৱা বনাম জন্মাষ্টমীৰ কাৰণে। সেইকাৰণে মই যি আছে ঘৰত সেইটো দিয়ে মই বনাম, যিখিনি পাৰোঁ মই সেইখিনি দিয়ে বনাব ট্ৰাই কৰিম। এয়া কাৰ্ডবৰ্ড মই আঠা লগাই লৈ লৈছোঁ ফেভিকলৰ লগত, তাৰপিছত আৰু দুটা মই কাৰ্ডবৰ্ড এটা জোখতে লৈ লৈছোঁ জুলনাৰ খুটা দুটা বনাবৰ কাৰণে। তো মই সেই অকণমান ওপৰৰ যিখিনি বাকলা থাকে সেইখিনি মই গুচাই দিছোঁ, যিখিনি পাৰোঁ সেইখিনি গুচাইছোঁ, কাৰণ গুচাব বহুত প্ৰব্লেম হৈ আছিলে, মানে গুচোৱা নাযাইছিল, বহুত টাইট হয়। সেইকাৰণে ইমান টাইম ৱেষ্ট নকৰি মই গোটেইখিনি প্ৰথমতে অলপ অলপ গুচুৱাই লৈছোঁ। তাৰপিছত মই এনেকৈ ৰাউণ্ড কৰি হট গ্লুৰ লগত মই ইয়াতে আঠা লগাই দিছোঁ। এয়া হৈ গ'ল। তাৰপিছত মই ওপৰত এটা কাপোৰ পাৰিবৰ কাৰণে লৈ লৈছোঁ, কাপোৰ লগাই দিম মই এইটো ওপৰত। তো মই এই কাপোৰটো ফেভিকল আঠাৰ লগত প্ৰথমতে অলপ জোখত কাটি লৈ তেনেকৈ লৈ লৈছোঁ আৰু লগাই দিছোঁ। ফেভিকল আঠা দিয়াৰ কাৰণে এই আঠাটো গম পোৱা হৈ গৈছিল আৰু কালাৰটো পিছত অলপ বেলেগ দেখা হৈ গ'ল। তো মই ইয়াৰ ওপৰত আৰু বেলেগ কালাৰ কৰিম। আৰু মই খুটা দুটাৰ কাৰণে এইয়া বিয়াত গিফ্ট দিব অনা যে পেকেজিংবোৰ থাকে সেয়া ব্যৱহাৰ কৰিছোঁ। এইবোৰো মোৰ লগত আগতীয়াকৈ আনি থৈ দিয়া আছিলে, তো মই সেইটোৱে ব্যৱহাৰ কৰিছোঁ। আৰু এনেকুৱা বস্তুবোৰ বনালে মানে অলপ জিলিক মিলিকবোৰ থাকিলে বেছি ভাল লাগে, সেইকাৰণে ময়ো এইটোকে লৈ লৈছোঁ। তাৰপিছত মই যিটো বৰ্ডত কাপোৰটো লগাইছিলোঁ সেইটো কাপোৰটো আঠাটোৰ কাৰণে গোটেইখিনি চিনি পোৱা হৈ থাকিলে, এয়া চাওক। তাৰপিছত সেইকাৰণে মই ওপৰত আৰু বেলেগ এটা প্ৰিণ্টেড কাপোৰ লগাই লৈছোঁ। এতিয়া অলপ ভাল লাগিছে আগতকৈ দেখাত। আগৰ কাপোৰটো ইমান চাইনিঙো নাছিলে, সেইকাৰণে এইটো মই প্ৰথমতে খুটাটোতো গ্লুৰ লগত মানে হট গ্লুৰ লগত লগাই লৈছিলোঁ, কিন্তু মোৰ কনফিডেঞ্চ নাই যে সেইটো থাকিব নে নাথাকে, কাৰণ বহুত লৰি আছিলে। তো মই ক্লেৰ লগতো এইখিনি তলৰখিনি অলপ দি দিছোঁ, ক্লে মেৰুৱাই কিনে অলপ যাতে খুটাটো থাকে, কিন্তু তাৰপিছতো অলপ মানে ল' হৈ আছিল, লৰি থকা যেন লাগি আছিল। সেইকাৰণে মই বাঁহৰ যে ষ্টিক থাকে সেয়া থাৰ্মকল ইউজ কৰিছোঁ তলৰ ছাইডে, সেইকাৰণে মই বাঁহৰ ষ্টিক দুইটা ছাইডে সোমাই দিছোঁ। এয়া এনেকুৱা বাঁহৰ ষ্টিকে মই তলৰ ছাইডে সোমাইছোঁ। আৰু এইটো বাঁহৰ ষ্টিক মই ওপৰত দিবৰ কাৰণে প্ৰথমতে চাৰিডাল লৈছোঁ, আৰু চাৰিডালটো মই এনেকৈ মই টেপ মাৰি দিছোঁ তিনিওটা ছাইডে দিয়ে। তাৰপিছত মই তাৰ ওপৰতো আঠাৰ লগত কাপোৰ লগাই লৈছোঁ। এনেকৈ মই গোটেইটো লাঠিটোত মানে কাপোৰ লগত মেৰুৱাই দিম, তাৰপিছত মই আঠা লগাই দিম। তাৰপিছত মোৰ তাত গল্ডেন কালাৰৰ লেচ আছিলে, তো মই গল্ডেন কালাৰৰ লেচটোৰ লগত মেৰুৱাই দিম এই লাঠিটো গোটেইখিনি। তাৰপিছত ওপৰত লগাই দিম হট গ্লুৰ লগত। ইয়াৰে পিছত মই জুলনাৰ কামটো কৰিম। জুলনাৰ কামটোৰ কাৰণে মই কাৰ্ডবৰ্ড লৈ লৈছোঁ। কাৰ্ডবৰ্ডটো প্ৰথমতে মই এটা জোখত কাটি ল'ম, তাৰপিছত মই ৰঙা কাপোৰ ওপৰত লগাই দিম। এয়া মই কাৰ্ডবৰ্ডটো লৈ লৈছোঁ, আৰু এটা টেপৰ ৰাউণ্ড আছিল, বেলেগ বস্তু নিবিচাৰিলে আৰু কম্পাছ চম্পাছ ক'ত আছে নাচালোঁ, সেইকাৰণে মই এইটো দিয়ে মানে কাটি লৈছোঁ, কাৰণ এইটো একদম একজেক্ট জোখত আছিলে, মই যিটো জোখত বিচাৰিছিলোঁ। তাৰপিছত মই এতিয়া মই কাপোৰটো লগাই দিম। এয়া চাওক, মই কাপোৰটো লগাই দিলোঁ, আৰু ইয়াৰ ওপৰতো মই লেচ লগাই দিম। প্ৰথমতেতো গল্ডেন কালাৰৰ লেচ লগাই দিম, তাৰপিছত আৰু পটি যে আছে অলপ ডাঙৰ ডাঙৰ সেনেকুৱা কাপোৰত লগাব পৰা, সেই পটিও লগাই দিম।
এতিয়া জুলনাখনৰ চাৰিওটা চাইডে গোল্ডেন পটি লগাই দিম আৰু ধুনীয়া শাইনিং হৈ দেখা যাব সেইকাৰণে মই চাৰিওটা চাইডে গোল্ডেন কালাৰৰ পটি লগাই দিম ফাৰ্ষ্ট তিনিওটা চাইডে মই এটা সৰু মিডিয়াম সাইজৰ পটি লগাই দিম তাৰপিছত মই আগৰ সন্মুখৰ সাইডখিনিত সেইখিনি ডাঙৰ পটি লগাই দিম এইটো একজেক্ট জোখত মোৰ এইটো পিছে আছিলে নাজানো ভগৱানে চাগে এইটোৰ কাৰণে মিলাই থৈ দিছিলে ইয়াতকৈ আৰু বেছি মানে নাছিলে একজেক্ট জোখতে আছিলে এইটো তাৰপিছত নেক্সট আৰু এটা পটি লগাই দিছোঁ এনেকৈ ইয়াত যেনেকৈ মই পটিটো লগাই দিছোঁ জোলনাখনতো মই চেম তেনেকুৱা এটা পটি চাইডে চাইডে লগাই দিম এয়া লগোৱা হৈ গ'ল ইয়াৰ পিছত মই যে কৈছিলোঁ আপোনালোকক মোৰ গোল্ডেন কালাৰ লেচ আছে বুলি সেই লেচটো মই জোলনাখন ওলমোৱাৰ কাৰণে ইউজ কৰিছোঁ এয়া চাওক তাৰপিছত মই তলৰ চাইডে অলপ টেপ লগাই দিছোঁ ইয়াৰ পিছত মই ওপৰত আকৌ অলপ ফুলৰ ডিজাইন দিবৰ কাৰণে মোৰ তাত পটিৰ এনেকুৱা ফুল ওলমাই মানে এক্সট্ৰাকৈ ওলোৱাই থৈ দিয়া আছিলে তো মই সেই ফুলকেইটাই ইয়াতে ব্যৱহাৰ কৰি দিছোঁ ৰঙাত হোৱাইট কালাৰটো ভাল লাগিছে এটা ফুটি উঠিছিলে সেইকাৰণে মই সেইটো ওপৰৰ সাইডখিনি গোটেইটো লগাই দিছোঁ আৰু যিটো খুঁটাটো মই লৈছিলোঁ সেইটোৰ কাৰণে মই সিলভাৰ কালাৰৰ লেচ ব্যৱহাৰ কৰিছোঁ সিলভাৰ কালাৰৰ লেচটো গোল্ডেনত ভাল লাগি আছিলে তো মই সেইটোৱে মেৰুৱাই দিছোঁ আৰু তলৰ সাইডখিনিত এইবোৰ মণি লগাই দিছোঁ হাফ মণি আছিলে মোৰ তাত হাফ মণিবোৰ মই অলপ অলপকৈ লগাই দিছোঁ আৰু তলত যিটো জোলনাখন ঝুলাবৰ কাৰণে এইটো মণি আগতীয়াকৈ মই মানে লগাই থৈ দিয়া আছিলোঁ তো সেইটোৱে মই ব্যৱহাৰ কৰিছোঁ ৰেড আৰু হোৱাইটত ইয়াৰ পিছত মই গোল্ডেন যিখিনি জেগাত ক্লে মানে ব্যৱহাৰ কৰিছোঁ তাতে গোল্ডেন কালাৰটো মই লগাই দি দিছোঁ এয়া প্ৰায় মোৰ কমপ্লিট হৈ গ'ল তাৰপিছত জোলনাখন জ্বলিব পৰা হৈছে এতিয়া কিন্তু আৰু মই অকণমান ফুলৰ ডিজাইন দি দিম মইতো ভাবিছিলোঁ ডিজাইনটো এইখিনিতে সমাপ্ত কৰি দিম কিন্তু কিবা এটা খালী লাগি আছিলে মই বহুত ফুলৰ ডিজাইন দিবলৈ মোৰ তাত বেলেগ এক্সট্ৰা আৰু বস্তু নাছিলে কিন্তু হঠাতে মোৰ মনত পৰিল এনেকুৱা এটা মানে টিচু পেপাৰো নহয় চাগে খুব বেছি ক'ব নোৱাৰোঁ পেপাৰটোৰ নাম কি হয় তো মোৰ ওচৰত মানে বহুত দিনৰ পৰাই আছিলে তো মই সেইটোৱে কাটি কুটি আমি যে সৰুতে কাগজৰ ফুল বনাইছিলোঁ সেনেকুৱাই ফুল মই চিম্পলকৈ বনাই লৈছোঁ কেইটামান তাৰপিছত মই তাতে মুকুতাৰ হাফ মণিটো সেইটো মই লগাই দিছোঁ আৰু তাত এটা চাইডে মই ফুলৰ ডিজাইন দি লগাই দিছোঁ ভিডিঅ'টো হয়তো মোৰ জন্মাষ্টমীৰ দিনাখনে আপলোড কৰা যাব কাৰণ মোৰ এইটো বনাওঁতে খুব বেছি দেৰি হৈ গ'ল মই আগতীয়াকৈ কামটো কৰিব লাগিছিলে কিন্তু মোৰ অন্য কাম আছিল সেইটো কাৰণে মই এইটো কামটো কৰিব পৰা নাছিলোঁ তো এই ভিডিঅ'টো বনাওঁতে মোৰ খুব দেৰি হৈ গ'ল সেইটো কাৰণে হয়তো জন্মাষ্টমীৰ দিনাখন মই আপোনালোকক এই ভিডিঅ'টো দেখুৱাব পাৰিম এয়া ফুলৰ ডিজাইনবোৰ গোটেইবোৰ বনোৱা হোৱাৰ পিছত মই এনেকৈ এটা চাইডত মানে ফুলবোৰ লগাই দিম ফুলবোৰ একদম চিম্পলকৈ বনাইছোঁ মই আৰু ভিতৰত এইটো মুকুতাৰ হাফ মণিটো লগাই দিছোঁ এনেকৈ মই এটা খুঁটাৰ ওপৰৰ চাইড আৰু তলৰ চাইডখিনিত ফুল লগাই দিম এয়া হৈ গ'ল মোৰ লগোৱা ইয়াৰ পিছত মই কৃষ্ণৰ মূৰ্তি এটা আনিছিলোঁ একদম চিম্পলকৈ মূৰ্তিটো মই যদি মনত থাকিল হয় অনলাইনতে অৰ্ডাৰ কৰি দিলোঁ হয় কিন্তু মই বজাৰৰ পৰা বিচাৰি আনিব লগা হৈছে সেইটো কাৰণে অলপ চিম্পল পালোঁ বহুত বিচাৰিছোঁ তাৰপিছত মই এইটো পালোঁ অলপ মনে পচন্দ কৰাকৈ এয়া হৈ গ'ল কমপ্লিট আপোনালোকৰ এই জোলনাখন কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব আজিলৈ আহিছোঁ বাই বাই এণ্ড শুভ জন্মাষ্টমী